গোলাঘাটত ফ্লাইং স্কোয়াডৰ অভিযান অভিযানত জব্দ 1,90,000 টকা ত্ৰিপুৰাৰ পঞ্জীকৃত এখন গাড়ীত আছিল টকাখিনি মঙলবাৰে নিখাও আৰক্ষীয়ে 10 মাইল খুটি অঞ্চলত অভিযান চলাইছিল চলাই 1,90,000 টকা জব্দ কৰিছে আৰু এই মুহূৰ্তত আমি পংকজ কলিতাৰ সৈতে সংযুক্ত হৈছো আমাৰ গোলাঘাটৰ সংবাদদাতা ফোন যোগে সংযুক্ত হৈছো পংকজ হাজৰিকাৰ সৈতে পংকজ হাজৰিকা যেতিয়া ফ্লাইং স্কোয়াডে এক অভিযান চলাইছিল আৰু অভিযানত 1,90,000 টকা জব্দ কৰিছে বুলি জানিব পৰা গৈছে এখন বাহনৰ পৰা জব্দ কৰিছিল এই টকাসমূহ কলৈ লৈ যোৱা হৈছিল বা কৰ পৰা আনিছিল কি জনাব নির্বাচনী আয়োগে যথেষ্ট গুরুত্বপূর্ণ সহকারে লৈছে বিভিন্ন স্থানত আসলে ফ্লাইং স্কোয়াড গোটে আসলে অভিযান অব্যাহত হয়েছে গোলাঘাটৰ বিভিন্ন প্রান্তত আসলে নির্বাচনী আয়োগ অতি সতর্ক হয়ে আছে যাতে কোনো ধরনের মানে সুচারুরূপে নির্বাচন অনুষ্ঠিত হয়ে যায় তার বাবে অতি সতর্ক হয়ে আছে যার ফলত ফ্লাইং স্কোয়াডে বিভিন্ন স্থানত অভিযান চলাই আছে আর গোলাঘাট নগরৰ ধনশিৰি দলঙৰ সমীপত আজি ফ্লাইং স্কোয়াডৰ এটা দলে অভিযান চলাই গোলাঘাটৰ এখন বাহনৰ পৰা 1,90,000 টকা উদ্ধাৰ কৰিছে তেওঁলোকে জব্দ কৰিছে আৰু এই বাহনখনে আচলতে কাৰ্বি আংলঙৰ লাহৰিজানৰ পৰা গোলাঘাট অভিমুখে আহিছিলে বুলি আমাক জানিবলৈ দিছে কিয়নো এই 1,90,000 টকা তেওঁলোকে লৈ আনিছিলে কি কাৰণত লৈ আনিছে কি কথা এই সন্দৰ্ভত তেওঁলোকে আচলতে অনুসন্ধান অব্যাহত ৰাখিছে ফ্লাইং স্কোৱাডৰ দলটোৱে এই 1,90,000 টকা জব্দ কৰিছে কিন্তু সমান্তৰালভাৱে যোৱা নিশা আচলতে আৰক্ষী আৰু ফ্লাইং স্কোৱাডৰ দলে বিভিন্ন স্থানত অভিযান চলাই আছিলে তেনে সময়তে গোলাঘাটৰ যি গোলাঘাট মেৰাপানী পথৰ 10 মাইল খুঁটিটো প্ৰায় 1,45,000 টকা জব্দ কৰিবলৈ সক্ষম হৈছে যোৱা নিশাও জব্দ কৰিছে আজি এনেধৰণে জব্দ কৰিছে বিভিন্ন প্ৰান্তৰ পৰা আচলতে পইচাসমূহ কোনে আনিছে কোনে আনিছে ইয়াৰ অনুসন্ধান অব্যাহত ৰাখিছে ফ্লাইং স্কোৱাডৰ দল আৰক্ষী দল বা নিৰ্বাচন বিভাগৰ জড়িত বিষয়াসকলে কিন্তু এটা কথা ক'ব লাগিব যে প্ৰতিদিনে আচলতে এনেদৰে গোলাঘাটৰ বিভিন্ন প্ৰান্তত এনে ধন বৃহৎ পৰিমাণৰ ধন জব্দ হৈ আছে বিতুপনা ধন্যবাদ জ্ঞাপন কৰিছো আমাক শেহতীয়া খবৰ জনোৱাৰ বাবে আমাৰ ষ্টেটিক চাৰ্ভিলেঞ্চ টীম আৰু ফ্লাইং স্কোৱাড গোলাঘাট এলএচিৰ তেখেতসকলৰ নাকা চেকিঙত মানে 1,90,000 টকা এটা গাড়ীৰ পৰা উদ্ধাৰ কৰা হৈছে সেইখিনি আমি মানে চাই আছোঁ ভেৰিফিকেশ্যন কৰি আছোঁ সেইখিনি পইচা মানে ইলিগেল পইচা নে লিগেল পইচা তো মানে যিহেতু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিটো প্ৰটকল আছে সেইটোত মানে 50,000তকৈ এবভ টকা কেছত কেৰিং কৰিব নোৱাৰে তো যিহেতু এখেতসকলে 50,000 টকা এক্সিড কৰিছে তো 50,000 টকা এক্সিড কৰাৰ কাৰণে আমি সেইটো মানে চিজ কৰিছোঁ পইচাটো আৰু ইট ইজ আণ্ডাৰ ভেৰিফিকেশ্যন ৱেডাৰ ডেট মানি ইজ লিগেল অৰ ইলিগেল মানি ক'ৰ পৰা আহিছিলে এইটো মানে আমি জনা মতে লাহৰিজানৰ পৰা আহিছে গাড়ীটো তো গোলাঘাট টাউনলৈ আহি আছিলে তো সেইখিনি হাঁ হাঁ ইয়াতে আৰু ধনশিৰি ব্ৰিজত ইয়াতে আমাৰ ষ্টেটিক চাৰ্ভিলেঞ্চ টীম আৰু মানে স্কোৱাড টীম ফ্লাইং স্কোৱাড টীমে ইয়াতে চিজ কৰিছে ওকে